हेलो फ्रेंड्स आज मैं नतुन भिडियो आपन लोग स्वागत जानसो और आज आम जाऊँ मार घर आम मा और मैं जा स्कूटी और तक गई आप लोग देखा कि पारो और आम धान दबले गई आसो माहर घर आम इतना निदा पुखर ऊर पासी एतिया दलंग पासी और इतने अलग रखी तरप मैं घर पालोहि तार पिछत भाई कबात गई और सी एतिया मैं तक देखाम नीता पुखुरी गई एतिया कत गई नीता पुखरी आसाम राइफल चूला पिछफाले तनी देखा बोलो बर्तमान आम इन अलग ऊल्सो रनी और एनी लोग भिडिओ शेष कि पारो देखाम भिडिओ देखा पिछत देखा बाहिपिनी ऊपर इतना आम गोटे पथार धान पकिसे ये आम आलि तो देखा दीसू दम घर तो इतना मैं ठिय होगा जगह आम घर यू सपा एने के गई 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 हाई तो टार्णिंग आको एने के गई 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 यह टार्णिंग से पुने पुने गए मेन हाईवे एक किलोमीटर मान हम निकी आम सोम तार पिछड़ धान दाय से गुटे धान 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 गुटे एरिया तो धान घर सर कम यही कत जा बह तलत बह पड़े तार पिछत भर कि चाहवा जुमि जुमि धान कटा चाहिए पथारे आलह एकदम शुश्रा कर आलह घर पाले घर मानी कूए घर ना सब इतना पथारे मो नीता गई खाने क्या बन से निकी नीबू बन सब बहि सब बहि घर तो इनके सजा बाहिपिनी सजा ना मैं बोली आलह एने के सजा राखी गोटे सेजिया तो मोर एकदम सब थी लाइफ इम्पर्टेन्ट बस्तु मैं शु उठिए यू गान शुनु रात शुआगो यूते गान शुनु म्यूजिक सिस्टेम एकदम यू ना मोर अक्सिजेन लेवल कमिये जा सबे ऊर मानुखिन आज कि कैसे खुरी जाने ए खुरी तय बोले रात शु उठीडाल लगा गधलो लगा बोले के बस्ती बस्ती लगे बोले बस्ती गान लगा दूँ ना गुटी घर इन खासे इन खासे दुफाले केकेटुआ चाह बन से चाहे पानी इन अलग किचेन तो बहुत बेसि सफा नपाटी नएक राखी से कारण सदा जीखी बस्तु व्यवहार करा है सभी बस्तु आम घर देखा पा अपने आम जी बस्तु सुरा दरकार है सकोबाक आसे बी बड़ बेसि हेभी भल बस्तु ना बार इतने और इनके थके सदा लेतेरा पेतरा के इन नमह कम कम कर बै ना आम इतना कि हल मैं सफा सफा नको कथ
মোৰ ৰুমটো দেখুৱাই দিম আপোনালোকক দেই। এইটো হৈছে মোৰ ৰুম, মোৰ ৰুমত সোমাই চিধা আপোনালোকে পাব এইটো বিজুলী দিয়ে এইটোৱে, এইটো ইনভাইটাৰ বুলি কয় ইনভাইটাৰ। আৰু চিধা আহি মোৰ ৰুমত এটা চোফা পাব, মোৰ ফ্ৰেণ্ডছবিলাক আহিলে ইয়াতে বহে মোৰ ৰুমত। কাৰণ এটা কথা আপোনালোকে মন কৰিব, ল'ৰা ফ্ৰেণ্ডছ থাকিলে চিধা ল'ৰা ৰুমত আহিবই, ছোৱালী ফ্ৰেণ্ডছবিলাক যদি ছোৱালী ঘৰত আহে ছোৱালীবিলাকে ষ্টাইলত বহিব ড্ৰয়িং ৰুমত, পানী চানি খাব ষ্টাইলত, বাট ল'ৰা একদম ল'ৰা আৰু চিধা চাধা। চিধা আহি পিনি মোৰ ৰুমত পৰিব কেইটামান আৰু বিচনাত পৰিব কেইটামান, মানে একদম সিহঁতি ড্ৰয়িং ৰুম চিয়িং ৰুম চিনিয়ে নাপায় আৰু, ডাইৰেক্ট ৰুমতে বহিব আৰু, একদম ভৰি চৰি তুলি মেলি ফোন চোন চাই একদম দিনটো থাকিব ইয়াত আহিলে। সেইটো কাৰণে মোৰ ৰুমটো অলপ চাফা কৰি ৰাখে মায়ে এনেকৈ। টেবুল এটা ৰাখিছোঁ, আমি ইয়াত কিবা কিবি খাব হ'লে চাহ তাহ এইটো টেবুলতে খাওঁ ৰুমত মোৰ ফ্ৰেণ্ডছবিলাক আহিলে। নেক্সট ভিডিঅ' বনালে মোৰ ফ্ৰেণ্ড আহিলে মানে দেখাম আপোনালোকক। আৰু মোৰ ৰাতিপুৱা শুই উঠিয়ে চাবৰ কাৰণে এটা মিৰৰ, আৰু ইয়াতে মোৰ এটা মনটো ভাল লাগিবৰ কাৰণে লাইটনিং লাইট ৰখা হৈছে। ক'ত গ'ল? অঁ এনেকৈ জ্বলে ৰাতি হ'লে জিক জিক জাক জাক, বাট এতিয়া দিনত কাৰণে বৰ বেছি এটা পোহৰ দিয়া নাই। বিচনাখন এইখন মোৰ, এইফালে আমাৰ একদম ৰাতিপুৱা শুই উঠি পূৰা সেউজীয়া সেউজীয়া দেখিছেনে, হাবি বহুত, মানে আমি বহুত হাবি মাজত সোমাই আছোঁ, গোটেই পথাৰ আছে আৰু সেউজীয়া সেউজীয়া পূৰা, একদম খিৰিকী খুলিলেই আপোনালোকে দেখিব চবফালে সেউজীয়া, আৰু মানুহ কম আমাৰ ইয়াতে, গাড়ী ঘোঁৰা কম, যিকেইখন চলে মানে হেৰি চলে, এইটো কি বায়ু প্ৰদূষণ নকৰা চলে, বেটেৰী ৰিক্সা, ই ৰিক্সা বুলি কয় কিছুমানে, টমটম বুলি কয়, সেয়াই বাইক স্কুটি দুখনমান চলে আৰু, বাকী একোৱেই নচলে আমাৰ এইটোৱালি, একেবাৰে ভিতৰত থাকোঁ। আৰু মোৰ আটাইতকৈ ফেভৰেট, মই ৰাতি হ'লে আৰু ৰাতিপুৱা আৰু ৰাতি মই একদম এই দুটা বস্তু পিন্ধো, চাহ পানী এটোপা দিব লাগে আৰু আৰু কেইটকাকৈ। আজি আপোনালোকক ভিডিঅ' কৰিছোঁ কাৰণে 50 টকা 50 টকা কমকৈ দিম দেই। এইটো যে আমাৰ বৌহে থাকে, বাইহে নহয় এনেই কৈছোঁ। সৰ্বশিক্ষা পাছ কৰি আহিলে যে অকল কিতাপ পালে মানে পটককৈ মেলেই আৰু, য'তে নাপাক লাগে পটককৈ কিতাপখন মেলিবই বহি, কিতাপ হওক হ'ব আৰু, এই বেছি দীঘলীয়া নকৰোঁ, আপোনালোকো চাই চাই আমনি।
আৰু ই এটা স্কুটিখন ভৰাই দিছে মানে ই এটা ফিল্ডত যায় ৰাইছাই ফিল্ডত দৌৰিব যায় কব আয়েগা ঘৰ হ্যাঁ ঘৰ কব আয়েগা ঘৰ মে ফোর থাকতে কো আপ কিতনা বজ গয়া ঠিক হ্যায় ও ফোর থ্রি হো গয়া কুছ লেকে আনা খানে কে লিয়ে ঠিক হ্যায় খানে কে লিয়ে ও লেকে মানে কি বলে লই বলে এক সা খাবলে ও লং লং বাই বাই আজ অ মেগি লে আজ ভিডিওটো বাতে হামৰি মাৰিছো কেনেকা পালে জানাব কি বাৰু দেখালো আৰু বেছি দেখাব নোৱাৰিলো তেনতে নেক্সট এটা ভিডিওত লগ পাইছো ৰনি আ আ বাই বাই দিদে আৰু আমাৰ ঘৰৰ ফ্ৰন্টত ভিউ দেখো কি ধুনিয়া কেবো সব চাহপাতৰ বাগান হয় আমাৰ ঘৰৰ ফ্ৰন্টতে আছে বাগানখন বহুত ধুনীয়া লাগে ৰাতিপুৱা শুই উঠিয়ে যদি এনেকুৱা এটা পৰিৱেশ দেখা পাওঁ কিমান ভাল লাগে আৰু